গতিকে অসমৰ বায়ুপানী সেৱন কৰি আমি আমাৰ অসমীয়া জাতিৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ কৰাটো আমি নিবিচাৰোঁ। গালি গালাজ কৰিলে কিবা কৰিলে পৰা আপুনি কেলেই এই মানুহটো দিছে আপুনি জানেনে? ভূপেন হাজৰিকা অসমীয়া জাতিৰ কলংক, শংকৰদেৱৰ বিষয়ে বহুত কটু মন্তব্য কৰিছে। গুৰুজনাৰ পৰা শিক্ষয়িত্ৰীসকলৰ পৰা এই ধৰণৰ আমি আচৰণ আমাৰ কেতিয়াও কাম্য নহয়। সেইকাৰণে আমি ছাত্ৰ স্পষ্টভাৱে ক'ব বিচাৰিছোঁ আপোনালোকৰ এই আজি সাংবাদিক মেলৰ জৰিয়তে এই ধৰণৰ কথা বতৰা অসমৰ ভিতৰত পুনৰাই কৈছোঁ, সহ্য কৰা নহ'ব। এইবিলাক অসম আৰু অসমীয়া বিদ্বেষী যি মনোভাৱ, অসম অসমীয়া বিদ্বেষী যি কথা বতৰা, যিবিলাক আচৰণ, এইবিলাক সহ্য কৰা নহ'ব। আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক এইকাৰণে আমি স্মাৰকপত্ৰৰ জৰিয়তে এই গোটেই ঘটনাটোৰ আমি এটা খুব বিচাৰ আৰু তদন্তৰ দাবী জনাইছোঁ। সাংবাদিক বন্ধুসকল, আমি আজি ইয়াত আপোনালোকৰ জৰিয়তে কিছু কথা আমি ৰাইজক অৱগত কৰিব বিচাৰিছোঁ। আমাৰ কোকৰাঝাৰ আঞ্চলিক ছাত্ৰ সন্থা, কোকৰাঝাৰ শাখা সাহিত্য সভা আৰু কোকৰাঝাৰ শংকৰদেৱ সত্ৰ পৰিচালনা সমিতি, আমি যৌথভাৱে কোকৰাঝাৰ জিলা উপায়ুক্ত মহোদয়ৰ জৰিয়তে ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ আমি এখন স্মাৰক পত্ৰ পঠিয়াইছোঁ। আৰু স্মাৰক পত্ৰ এইকাৰণে পঠিয়াব লগা হ'ল যে যোৱা 24 মে যেতিয়া আমাৰ গোটেই ৰাজ্যখনত গুণোৎসৱ নিয়াৰিকৈ চলি আছিল, আমাৰ কোকৰাঝাৰৰে এখন ঐতিহ্যমণ্ডিত এখন বিদ্যালয়, বিদ্যালয়খনৰ নাম হ'ল ডিএন হিম্মত সিনহা উচ্চ মাধ্যমিক বিদ্যালয়। এই বিদ্যালয়ত এগৰাকী শিক্ষয়িত্ৰীয়ে, অসমীয়া বিভাগৰ আন এগৰাকী শিক্ষয়িত্ৰী, যিগৰাকী শিক্ষয়িত্ৰীয়ে তেখেতক কিছু কথা কুটু আপত্তিজনক মন্তব্য, বেয়া ব্যৱহাৰ কৰিছিলে। এই বৰ্ণালী গুহ নামৰ এগৰাকী শিক্ষয়িত্ৰীয়ে বিদ্যালয়খনৰে আন এগৰাকী জ্যেষ্ঠ শিক্ষয়িত্ৰীক কিছু দুৰ্ব্যৱহাৰ কৰিছিলে। তাৰ লগে লগে অসমীয়া জাতিক লৈ কিছু কুটু মন্তব্য কৰিছিলে। আমাৰ অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠা কৰা গুৰুজনা শংকৰদেৱক লৈ কিছুমান আপত্তিজনক বেয়া কথা কৈছিলে। তাৰ লগে লগে আমাৰ সকলোৰে নমস্য ব্যক্তি, গোটেই বিশ্বৰ এগৰাকী বৰেণ্য ব্যক্তি সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক লৈও কিছু বেয়া মন্তব্য তেখেতে আগবঢ়াইছিলে। আৰু এই কথাটো আমি আজি কোকৰাঝাৰ আঞ্চলিক ছাত্ৰ সন্থা, কোকৰাঝাৰ শাখা সাহিত্য সভা আৰু শংকৰদেৱ সত্ৰ নামঘৰ সমিতিয়ে আমি জানিব পাৰি ততাতিকে আমি জিলা উপায়ুক্ত মহোদয়ৰ জৰিয়তে ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ আমি এইকাৰণে স্মাৰকপত্ৰ পঠিয়াইছোঁ। বিদ্যালয় এখনত শিক্ষকতাৰ দৰে পবিত্ৰ ব্যক্তিত জড়িত হৈ আন এগৰাকী শিক্ষয়িত্ৰীক গুৰুজনাক উদ্দেশ্যে, বিশ্ববৰণ্য ব্যক্তিগৰাকীক উদ্দেশ্যে, যিসকল ব্যক্তিক লৈ আমি অসমৰ মানচিত্ৰখন আঁকিবলৈ গ'লে আমাৰ হাত পুতি উঠে, সেইসকল জাতিৰ, আমাৰ অসমীয়া জাতিৰ পুৰণা ব্যক্তিক লৈ যি কুটু মন্তব্য, আপত্তিজনক মন্তব্য, বেয়া মন্তব্য আগবঢ়ালে, তাৰ কাৰণে আমি কোকৰাঝাৰ আঞ্চলিক ছাত্ৰ সন্থা সাহিত্য সভা, আমি আমাৰ ফালৰ পৰা আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, দুখ পাইছোঁ। জাতিৰ স্বাভিমানী আমাৰ আঘাত আনিছে। আৰু যিগৰাকী শিক্ষয়িত্ৰীয়ে এই ধৰণৰ মন্তব্য বিদ্যালয়ত আগবঢ়াইছিল, যি সময়ত গুণোৎসৱ চলি আছিল ৰাজ্যখনত নিয়াৰিকে, সেই সময়তে বিদ্যালয়ৰ শিক্ষয়িত্ৰী বৰ্ণালী গুহে যি মন্তব্য আগবঢ়াইছে, এই মন্তব্যক আমি ছাত্ৰ সন্থা সাহিত্য সভা শংকৰদেৱ নামঘৰ সমিতিৰ ফালৰ পৰা আমি গৰিহণা দিছোঁ। বিৰোধী মন্তব্য, জাতিক লৈ কোৱা কথা, এইবোৰ কথা অসমৰ ভিতৰতে থাকি আমাৰ অসমতে আমাক বিহুচালি কৰি আমাৰ ওপৰত কোনোবাই আঙুলি থৈ এনেকৈ কথা ক'ব, ভূপেন হাজৰিকাক লৈ কথা ক'ব, অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠা গুৰুজনাক লৈ এইবোৰ কথা ক'ব, এইবোৰ কথা কিন্তু সহ্য কৰা নহ'ব। সেইকাৰণে আমি কোকৰাঝাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা, আজি শংকৰদেৱ নামঘৰ শাখাৰ তৰফৰ পৰা আমি ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ এখন স্মাৰকপত্ৰ পঠিয়াইছোঁ। এই স্মাৰকপত্ৰখনৰ জৰিয়তে আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ, আমি এই গোটেই ঘটনা সম্পৰ্কত এটা উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰাইছোঁ, দাবী জনাইছোঁ। তাৰ লগে লগে আৰু এই ঘটনাৰ লগত জড়িত ব্যক্তিগৰাকীয়ে কঠোৰ শাস্তি পাবই লাগিব, এই কথাটো আমি দাবী জনাইছোঁ। আৰু বিদ্যালয় এখনত জড়িত হৈ এই ধৰণৰ কথা কোৱা যিটো বক্তব্য, এই ধৰণৰ যিটো অসমীয়া বিদ্বেষী যিটো আচৰণ, এই ধৰণৰ অসমীয়া বিদ্বেষী যিটো মনোভাৱ, এই কথাটো কিন্তু আমি ছাত্ৰ সন্থাই কেতিয়াও সহ্য নকৰোঁ। আৰু সেইকাৰণে আজি আপোনালোকৰ জৰিয়তে, সাংবাদিক মেলৰ জৰিয়তে আমি কথাখিনি ৰাইজক উদ্দেশ্যে ক'ব বিচাৰিছোঁ। এই ধৰণৰ কথা বতৰা, এই ধৰণৰ কচু কৱাজ অসমৰ ভিতৰত, তাতোকৈ দুৰ্ভাগ্যজনক বিদ্যালয়ৰ এই ধৰণৰ কথা বতৰা অতি আশ্চৰ্যজনক। আৰু সেইকাৰণে আমি ছাত্ৰ সন্থাই আজিৰ সংবাদ মেলৰ জৰিয়তে আমি দাবী জনাইছোঁ, এই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, ভাৰত ৰত্ন সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতি আৰু শিক্ষয়িত্ৰীৰ কথাখিনিৰ প্ৰতি যিধৰণৰ অসভ্য আৰু কটু মন্তব্য কৰিলে, এই গোটেই প্ৰক্ৰিয়াটোৰ মন্তব্যটোত আমি এটা সুবিচাৰ বিচাৰিছোঁ, এটা তদন্ত বিচাৰিছোঁ। তাৰ লগে লগে শিক্ষা বিভাগৰ জড়িত আমি হস্তক্ষেপ দাবী জনাইছোঁ। তাৰ লগে আমাৰ যিটো এই এলেকাটো এটা বিটিআৰ এলেকা, বিটিআৰ এলেকাৰ প্ৰধান আমি প্ৰধানগৰাকীক আমি অহা কাইলৈ
এই বিষয় সম্পৰ্কত আমি আমাৰ ফালৰ পৰা আমি পত্ৰ প্ৰেৰণ কৰিম আৰু তেখেতক আমি তেখেতক আমি হস্তক্ষেপ বিচাৰিছোঁ। এই ধৰণৰ কথা বতৰা, এই ধৰণৰ আলোচনা বিলোচনা বিদ্যালয়ৰ ভিতৰত, তাৰ লগতে বিদ্যালয়ত জড়িত এগৰাকী কৰ্মচাৰী শিক্ষয়িত্ৰী গুৰুজনাৰ পৰা শিক্ষয়িত্ৰীসকলৰ পৰা এই ধৰণৰ আমি আচৰণ আমাৰ কেতিয়াও কাম্য নহয়। সেইকাৰণে আমি ছাত্ৰ এটা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ আপোনালোকৰ এই আজি সাংবাদিক মেলৰ জৰিয়তে এই ধৰণৰ কথা বতৰা অসমৰ ভিতৰত পুনৰাই কৈছোঁ সহ্য কৰা নহ'ব। এইবিলাক অসম আৰু অসমীয়া বিদ্বেষী যি মনোভাৱ, অসমীয়া বিদ্বেষী যি কথা বতৰা, যিবিলাক আচৰণ, এইবিলাক সহ্য কৰা নহ'ব। আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক এইকাৰণে আমি স্মাৰকপত্ৰৰ জৰিয়তে এই গোটেই ঘটনাটোৰ আমি এটা খুব বিচাৰ আৰু তদন্তৰ দাবী জনাইছোঁ। আমাৰ অসমীয়া বিভাগৰ যিগৰাকী শিক্ষয়িত্ৰী আছে তেওঁৰ পৰা কিছুমান বাণী বিচাৰিছিলে, মানে অসমীয়া বাণী লাগে তেওঁলোকে আৰিবৰ কাৰণে। তো সেই হিচাপে তেওঁ বাইদেউগৰাকীয়ে কিছুমান বহুত বাণী দিছিলে, তাৰে ভিতৰত এটা বাণী তেওঁলোকে ভটকৈ ছিলেকশ্যন কৰিলে মানুহে মানুহৰ বাবে। সেই কথাটো লৈয়ে আমাৰ বৰ্ণালী গগৈয়ে বাইদেউগৰাকীক যথেষ্ট কটু মানে আলোচনা মানে ই কৰিলে, গালি গালাজ কৰিলে, কিবা কৰিলে, বোলে আপুনি কেলেই এই বাণীটো দিছে, আপুনি জানেনে ভূপেন হাজৰিকা অসমীয়া জাতিৰ কলংক, এই কলংক বুলি কয় আৰু শংকৰদেৱৰ বিষয়ে বহুত কটু মন্তব্য কৰিছে। গতিকে অসমৰ বায়ুপানী সেৱন কৰি আমি আমাৰ অসমীয়া জাতিৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ কৰাটো আমি নিবিচাৰোঁ। সেইকাৰণে আমি অসম সাহিত্য বা কোকৰাঝাৰ শাখা, কোকৰাঝাৰ আঞ্চলিক ছাত্ৰ সন্থা আৰু শংকৰদেৱ সত্ৰ পৰিচালনাৰ সময়ত এই কোকৰাঝাৰৰ পৰা আমি আজি স্মাৰকপত্ৰ দি আহিলোঁ DC জৰিয়তে আমাৰ মাননীয় মুখ্যমন্ত্ৰীদেৱলৈ। আমি উচিত তদন্ত বিচাৰিছোঁ এই ঘটনা সম্পৰ্কে। আৰু এই ঘটনাটো আচলতে আমি ভাবিছিলোঁ, আমি বহুদিন আগতে গম পাইছিলোঁ, কিন্তু ভাবিছিলোঁ ঘটনাটো স্কুলতে নিষ্পত্তি হ'ব, কিন্তু নাই, স্কুল কৰ্তৃপক্ষই ঘটনাটো কোনো ধৰণৰ নিষ্পত্তি নকৰাকৈ বৰঞ্চ অসমী বিভাগৰ বাইদেউগৰাকীক জোৰ জুলুমকৈ তেওঁক ক্ষমা কৰি দিয়াটোৱে বিচাৰিলে। গতিকে আমি স্কুল কৰ্তৃপক্ষৰ বিৰুদ্ধে এটা তদন্ত সেইটো বিচাৰোঁ। আচলতে তাৰ কোনো প্ৰমাণ নাই, কিন্তু বিদ্যালয়খনৰ যেতিয়া এইটো কথা মই ক'বলৈ থাকি গ'ল যে যেতিয়া অসমীয়া বিভাগৰ শিক্ষয়িত্ৰীগৰাকীয়ে যেতিয়া আচলতে বিদ্যালয় কৰ্তৃপক্ষক এই গোটেই বিষয়টো যেতিয়া আচলতে কমপ্লেইন যেতিয়া দিলে, তেতিয়া কিন্তু বিদ্যালয় কৰ্তৃপক্ষ চৰম মহিমদালিৰে আৰু চৰম অৱহেলা প্ৰদান কৰি গোটেই বিষয়বস্তুটোক আচলতে অসমীয়া বিভাগৰ বাইদেউগৰাকীক, সেই নিৰ্দিষ্ট মানুহগৰাকীক যোনে অসমীয়া জাতিসত্তাৰ প্ৰতি, ভূপেন হাজৰিকাৰ প্ৰতি আৰু শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতি কটু মন্তব্য যেতিয়া প্ৰদান কৰিছিল, সেই বাইদেউগৰাকীক আচলতে ক্ষমা খুজিবলৈ বাধ্য কৰালে। তাৰ যোনটো সেই অডিঅ' ক্লিপিং, এইটো আমাৰ হাতত আছে, আপোনালোকক পৰৱৰ্তী সময়ত আমি দিম। আৰু সেইটোৱে প্ৰমাণ কৰে যে স্কুলখনত সেই ধৰণৰ কিবা এটা কাৰ্য এটা সংঘটিত হৈ গৈছে। যদি বিদ্যালয়খনত একো ঘটনা সংঘটিত হোৱাই নাই, তেতিয়াহ'লে বাইদেউগৰাকীক প্ৰেছাৰ কিয় দিয়া হ'ল ক্ষমা খুজিবৰ কাৰণে? গোটেই কথা বতৰাটো বিদ্যালয়ৰ ভিতৰতে কথা বতৰা পাতি শেষ কৰিব বিচাৰিছে। আমিও ছাত্ৰ সংগঠনত জড়িত হিচাপে গোটেই ঘটনাটো বিদ্যালয়তে শেষ হওক, আলোচনা বিলোচনাৰ জৰিয়তে। কিন্তু যিগৰাকী বাইদেউয়ে আন এগৰাকী বাইদেউক বেয়া কথা কোৱা, বেয়া কথা ক'লে, কটু মন্তব্য কৰিলে, আপত্তিজনক কথা ক'লে, সেই বাইদেউগৰাকীক জবৰদস্ত এটা প্ৰেছাৰ ক্ৰিয়েট কৰিলে যে আপুনি ক্ষমা কৰি দিব লাগে, আপুনি ক্ষমা কৰি দিব লাগে। যদি একো হোৱাই নাই, তেতিয়াহ'লে বাইদেউগৰাকীক কিয় প্ৰেছাৰ দিয়া হ'ল যে আপুনি ক্ষমা কৰি দিব লাগে? তাৰ অন্তৰত কিবা আছে? সেইকাৰণে আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ এই ঘটনাটোত তদন্ত হ'ব লাগে। আৰু তদন্তৰ আওতাত আনি, এটা উচ্চ পৰ্যায়ৰ তদন্তৰ আওতাত আনি জড়িত ব্যক্তি কঠোৰ শাস্তি পাবই লাগিব। অসমৰ ভিতৰতে অসমীয়া ভাষা, অসমীয়া জাতিক লৈ, আমাৰ গুৰুজনাক লৈ, ভূপেন হাজৰিকাৰ দৰে এগৰাকী বিশ্ব বৰেণ্য ব্যক্তিক লৈ এই ধৰণৰ আচৰণ, এই ধৰণৰ মনোভাৱ, কথা বতৰা, এইবোৰ কিন্তু সহ্য কৰা নহয়, এইবোৰ কিন্তু সহ্য কৰা নহয়।